ষোল্ল ফেব্ৰুৱাৰীৰ পৰা ওঠৰ ফেব্ৰুৱাৰীলৈকে আৰম্ভ হৈছে বড়োলেণ্ড বিশ্ববিদ্যালয় আন্তঃ মহাবিদ্যালয় দ্বিতীয় যুৱ মহোৎসৱ। এয়া আজি প্ৰথম দিনাখনৰ কাৰ্যসূচী। ইতিমধ্যে বড়োলেণ্ড বিশ্ববিদ্যালয় খেলপথাৰৰ পৰা উলিওৱা হৈছে সুন্দৰ সাংস্কৃতিক শোভাযাত্ৰা। বিভিন্ন জাতি জনগোষ্ঠীৰ সুন্দৰ সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে যি বড়োলেণ্ড বিশ্ববিদ্যালয়। এয়া আপোনালোকে মোৰ পিছফালে প্ৰত্যক্ষ কৰিব পাৰিছে। খুব ধুনীয়াকৈ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন জাতি জনগোষ্ঠীৰ এনেদৰে সাংস্কৃতিক শোভাযাত্ৰাৰ জৰিয়তে যি বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ দ্বিতীয় আন্তঃ মহাবিদ্যালয় যুৱ মহোৎসৱ, সেই যুৱ মহোৎসৱৰ কাৰ্যসূচী তেওঁলোকে আৰম্ভ কৰিছে। আৰু এনেদৰে চৌদিশে তেওঁলোকে প্ৰদৰ্শন কৰিব। এয়া ইটোৰ পিছত সিটোকৈ বিভিন্ন জাতি জনগোষ্ঠীৰ যি সাংস্কৃতিক দল, সেই সাংস্কৃতিক দলসমূহ এনেধৰণে শোভাযাত্ৰা কৰি আগবাঢ়ি গৈছে। মুঠতে এক সুন্দৰ পৰিৱেশ, চাৰিওফালে এক উৎসাহ, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত যুৱ মহোৎসৱক লৈ যিখিনি উৎসাহ, সেয়া উৎসাহ পৰিলক্ষিত হৈছে। এয়া ইয়াতে পৰম্পৰাগত যি মাছ ধৰা, জাকৈ, খালৈ, এইবিলাক আপোনালোকে দেখিবলৈ পাইছে। খুব ধুনীয়া এক পৰিৱেশ। মুঠতে বড়োলেণ্ড বিশ্ববিদ্যালয় যি দ্বিতীয় সংখ্যক আন্তঃ মহাবিদ্যালয় যুৱ মহোৎসৱ, সেয়া খুব সুন্দৰ পৰিৱেশ। মই জানিব বিচাৰিম, ভাইটি কেনে লাগিছে ইয়াতে আহি? ভাল লাগিছে। আহি ক'ৰ পৰা আহিছা? আমি ওদালগুৰিৰ পৰা। আৰু কিমান আছে তোমালোকৰ? তেওঁলোকে খুব আনন্দ স্ফূৰ্তি কৰিছে। আৰু বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ যি আন্তঃ মহাবিদ্যালয় যুৱ মহোৎসৱ, সেই কাৰ্যসূচীত বিটিআৰৰ কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি, তামোলপুৰ আদি বিভিন্ন জিলাৰ পৰা আহিছে। আৰু তেওঁলোকে অতি উৎসাহেৰে তেওঁলোকৰ যুৱ মহোৎসৱৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। Thank you.